আমি এটা আমার ওকাত চাই খুদিম না আমার 1 কোটি টাকা বস্তু লব কারণে ওকাত নাই আমি এটো বস্তু নুখুদুয়ে হ্যালো এভরিওয়ান আশা করো আপনার সকলে ভালে আছে আর সকলকে স্বাগত জানাইছো সাহানাজ লাইভের অন্য এক নতুন ভিডিও লই আর আজিও হে ব্যাংকত যাও যোগালি কাম নহল আজি বলে ব্যাংক 12টা লৈকে থাকিব এটা 11টাই বাজিল ইয়াতে পটকে ফর্ম কেখন জমা দি কেনে আহো রোডও দিয়া নাই বরষুণও দিয়া নাই বতৰটো গুমগুমিয়া করে রাখিছে আর আজি বাইক লৈ যাম গাড়িখন নিলে য'তে ত'তে ৰাখিবৰ কাৰণে আজিকালি পাৰ্কিঙে নিমিলে মানে ক'ৰবাত দূৰত ৰাখিব লাগে সেইকাৰণে বাইকখন নিলে আৰু যদি মানে য'তে ত'তে ৰাখি থ'লেও টেনচন নাথাকে বৰষুণ দিব লাগিছিলে অলপ ঠাণ্ডা পৰিলে হয় মানে যোৱাকালি আৰু আজি বাপৰে অসহ্য মানে এইফালে আজি মোৰ ইমানেই বেছি দেৰি হৈছে মানে 12টা বাজে বাজে অৱস্থা কিন্তু আকৌ মই পাছপৰ্ট চাইজৰ ফটো পাহৰি থৈ আহিছোঁ সেইকাৰণে আকৌ মানে এইবিলাক এক্সট্ৰা মানে টাইম খৰচ কৰিবলগীয়া হৈছে আৰু উপায় নাই যিহেতু হেল্ল' এভৰিৱান বেংকৰ পৰা আহিলোঁ মানে আধা ৰাস্তাত যেতিয়া জেৰক্স কপি ওলাব ওলালো চাৰ যে ফটো নিয়া নাই ইমান বেছি দিগদাৰ হ'ল জলাজলিকে কিবাকে মানে দোকানী চিনক কৰিব গ'ল দাদা অলপ ফাষ্ট কৰি দিয়ক তাতে আকৌ বিশ্বকৰ্মা পূজাৰ কাৰণে মানুহ চানুহ ইমান ভিৰ নাই দোকানত সেইকাৰণেও হৈ গ'ল কাৰণ আজি বেংক 12টাৰ আগলৈকে থাকিব তাৰপিছত বোলে নাথাকে বিচাৰে ক'লে সেইকাৰণে জলাজলিকে গৈ কামটো কৰি আহিলোঁ আৰু মানডেলৈকে কৰি দিম বুলি কৰিছে আৰু এজন চিনাকি মানুহৰ নাম্বাৰ লৈও আহিছোঁ তেখেতে কৈছে যে তোমাৰ কামটো সোনকালে কৰি দিম দিয়া আৰু টেনচন হৈ যায় এনেকৈ একাউণ্টছ এটা লক কৰি থৈ দিলে পইচা আছে নাথাকিলে বেলেগ কথা আছিলে কি হয় জানেনে মানে মোৰ যেতিয়া একাউণ্টছটো মই 2018ত খুলিছিলোঁ মানে বেংকৰ একাউণ্টছটো খুলিছিলোঁ 2018ৰ পৰা লেনদেন কৰা নাই লেনদেন কৰিছোঁ 2020-21 মানত এনেকৈ কৰিলোঁ আৰু বিয়াৰ বহুদিন পিছত কিন্তু পইচা নাছিলে কাৰণে একাউণ্টছটো খোলাই মানে লক কৰি দিয়া নাছিলে মানে বেংকৰ মানুহবিলাকৰ এইবিলাক মানে চালোৱে হয় ন মানে যেতিয়া পইচা আছে ইহঁতে মানে মোৰ পইচাখিনি ইউজ কৰি কাম কৰি থাকিব পাৰিব সেইকাৰণে আৰু এতিয়া মানে কৈছিল ইমান দিন লেনদেন কৰা নাই লক কৰি দিছে আৰু পইচা যেতিয়া নাথাকিছিলে তেতিয়া লক চক একো কৰা নাছিলে পইচা থকা ইহঁতৰ মানে বেনিফিটছটো বেছি হৈছে ভাবিছে এইখিনি পইচাৰে কাম চলাই থাকিম চব মানে টেকনিকে আৰু এতিয়া যিয়ে নহওক কামটো হৈ গ'লে শান্তি মোৱা মাছ হয় আমাৰ পুখুৰীৰ গোটেই মাছবিলাকতে কণী হৈছে তাৰ কাৰণে মই পিঁয়াজ কাটি লৈছোঁ আৰু অকণমান নহৰুতে ঢালি লৈছোঁ একদম চিম্পলকৈ বনাম কেৰাহীখনত তেলটো অকণমান সৰহকৈ দিছিলোঁ কিন্তু মানে দূৰৰ পৰা যেতিয়া ভিডিঅ' কৰে যে কম কম লাগে বস্তুবিলাক আৰু তেলখিনি গৰম হোৱাত দিছোঁ পাতল পাতলকৈ কাটি লোৱা পিঁয়াজ আৰু 3-4টা কেঁচা জলকীয়া এইখিনি অকণমান ভাজি লৈ দিছোঁ মই ইয়াতে থেঠালি লোৱা নহৰুখিনি নহৰুখিনি দিয়াৰ পিছতো পুনৰ লৰাই লৈ মছলাৰ ভিতৰত দিম ইয়াতে অকণমান হালধি গুড়ি তাৰপিছত দিছোঁ অকণমান ৰেড চিলি পাউডাৰ অকণমান জিৰা গুড়ি আৰু ধনিয়া গুড়ি অকণমান দিছিলোঁ ক্লিপটো নাথাকিলে তাৰপিছত দিছোঁ সোৱাদ অনুসৰি নিমখটো আৰু এইখিনি পুনৰ লৰাই লৈ যিকেইটা মাছ আছিলে মানে মোৱা মাছ আমাৰ ঘৰৰ পুখুৰীৰ মাছ হয় এতিয়া মাছবিলাকৰ কণী হৈছে খাবৰ কাৰণে ভাল লাগে আৰু কণী হ'লে মাছৰ মই মোৱা মাছখিনি দি দিম আৰু দি লগালগ মানে হেঠাই এখনেৰে ভালদৰে লৰাই দিম যেতিয়া মাছটো দিয়াৰ লগে লগে লৰাই দিয়া যায় তেতিয়া মাছটো ভাঙি যোৱাৰ চান্সটো নাথাকে তাৰপিছত এইখিনি যেতিয়া অকণমান তেলটো চৰচৰিয়াই এনেকৈ উঠিব তেতিয়া একেলগে পানীটো এবাৰতে দি দিম আৰু সৰু মাছ যিহেতু বেছি পানী নিদিলেও কথা নাই কুণ্ডলীটো জোখেৰে পানী ফুল কৰি লয় এইখিনি ইয়াতে দি দিম আৰু এইখিনি দিবৰ কাৰণে লৈছোঁ ইয়াতে কেইটামান আদা পাত যে থাকে আদাৰ সৰু সৰু কোমল পাত আৰু কেইটামান নহৰু পাত এইখিনি মই মিহি মিহিকৈ কাটি লৈছোঁ আৰু ইয়াতে দি দিছোঁ আৰু ঘৰত মানে গুৱাহাটীত মই মাছ চাছ এনেকৈ সৰু মাছ খাব নাপাওঁ বুলি ক'লে ভুল নহয় কাৰণ এখেতে নাখায় আৰু খালেও মানে ফ্ৰাই কৰি একদম মচমৰীয়া কৰি মচমচীয়া কৰি খায় সেইকাৰণে মানে ঘৰত আহিলে এনেকৈ বনাই খাওঁ কেঁচা ভাজি খাই বেছি ভাল লাগে মানে মাছটো যেতিয়া পানীটো শুকাই যায় তেলটো এনেকৈ এক্সট্ৰাকৈ ওলাই আহে সেইখিনি আমাৰ যাতে গেছটো অফ কৰি দিবলৈ আৰু আপোনালোক সকলোৱে জানেই চাগে তথাপিও অকণমান থুলমূলকৈ দেখা যায় তৰকাৰীটো বনাই ইমান গৰম লাগিলে আকৌ গা ধুলোঁ 2-3 বাৰকৈ হৈয়ে আছে ইমান গৰম পৰিছে আৰু এতিয়া ভিডিঅ'টো দিয়া কথা আছিলে 2টা বজাত এতিয়া 2:10 হৈ গ'ল মানে খেলি মেলি হৈ যায় কোনোবা মানুহ আহিলে কিছুমান ভয় চবৰ কৰিবলগীয়া থাকে যে তেনেকৈ মানুহৰ আগত ভালো নালাগে লাজ চাজ লাগে সেইকাৰণে আৰু পটককৈ দিম বুলি দিব নোৱাৰোঁ কিন্তু কমেনি যিটো আগতীয়াকৈ দিয়াহে গ'ল এতিয়া যে বনাইছিলোঁ মোৱা মাছৰ ভাজি তাৰপিছত ইয়াতে জিকা আৰু বুট নেমু টেঙা 93, 94, 95, 96, 97 এখেতৰ আগমন ঘটিছে দুদিনৰ মূৰত নিপু মানে কাপোৰবিলাক য'তেই পায় যি তাতে থৈ দিয়ে আৰু ভৰি চৰি গোটেইবিলাক আজি বোলে এক্সিডেণ্ট হৈ গৈছে চাওকচোন এতিয়া ইমান
দিছে কাটি গৈছে মানে অফিসৰ আজি বিশ্বকৰ্মা পূজা আছিল যে লগৰ লগত তাৰপিছত পিছফালৰ পৰা আহি কোনোবা বাইকে মাৰি দিলে মাৰি যে পূৰা বেছি মানে দুৱাকে কাটা গৈছে বেজি লৈছে ন মই আজি মাতিছিলোঁ কৈছিলোঁ আপুনি আহক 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 অফিচ যাব নালাগে কিন্তু নাহিলে মোৰ কথা শুনিলে মানে মোৰ কথা নুশুনিলে আজি এনেকুৱা নহ'লে হয় গম পাইছে এনেকে কাটা গৈছে চাওক এইখিনি কি হস্পিটেলত এনেকে দিছে নেকি এইখিনি ফুৰাই কেনে আৰু হাতৰ আঙুলিবিলাকতে চাওক যোৱাকালিৰ পৰা কথা পতা নাই ফোনত নাম্বাৰ ব্লক কৰি থৈ দিছিলে ইমান মাতি আছোঁ ওপৰত মাতিছোঁ আহিম বুলি কৈ কেনে নাহিলে যোৱাকালিও বিশ্বকৰ্মা পূজাৰ বজাৰ কৰি আছিলে অফিচত আজিও কিবা কিবি কৰিব যাতে পৰিৱহণ এনেকৈ কৰি লৈ আহিছে এতিয়া এতিয়া চাব লাগিব মই মোৰ কথা নুশুনে এটাও নাৰ্চেটো হয় এতিয়া নাৰ্চ ভিটামিন দি কেনে অলপ সেৱা কৰি দিছা মোৰ কাটা চিঙা বস্তু বহুত ভয় লাগে মানে মই চাবই নোৱাৰোঁ খিৰখিৰাই যায় গাটো কিয় দিছে এনেকে চাব নোৱাৰো চ নিদিবচোন একদম বেছি অলপ আপুনি মোৰ কিবা একদম অশান্তি লাগি যায় নোৱাৰো চাব মোৰ কিবা ভয় লাগে বুকখন এটা ট্ৰেইল চলি আছে ন মই কি ল'ম দেখাম আপোনাৰ খং উঠাব কোন থাপা আছিলে এইটো কি নাম অ মা এইকেইটা ল'ম যিমানে প্লিজ কৈছোঁ আহিছিলে না কোনদিনাখন দিছোন মোক এইকেইটা মোৰ এইকেইটা বস্তু ভাল লাগিছে এইটো এটা জিংক লণ্ডন মচি তাৰপিছত চাই ফকাচে হোৱা নাই আৰু এইটো এটা এইটো মচি দাম ডিচকা চেল চলি আছে কিন্তু দাম চাম নকমে চেল চলা নাই আচ্ছা 23 তাৰিখৰ পৰা আছে দিবানে আমাৰ আমাৰ ন কি কয় ৰুমবিলাকৰ ইমান ডাঙৰ ডাঙৰ ৰুম লাইট এটাই এটা মোৰ কেতিয়া কিবা মোৰ এনেকুৱা লাগে জানো মোৰ নিজৰ বহুত পইচা থাকিলে ময়ে চব চেঞ্জ কৰি দিলোঁ ৰুমৰ ইমান বেয়া কম এইফালেও এটা লাইট লগাব দিব লাগিব ন আমাৰ ৱাইৰিংবিলাক কৰা ভালেই হোৱা নাই একো টিউবলাইট আছিলে আগতেতো চব টিউবলাইটৰ পোহৰতে পৰিছিলোঁ এতিয়া আপবাই কিবা আৰু একো খুলি ধৰ ইমান অশান্তি লাগে চাওক না কিবা ক'লাও ক'লা ভূতৰ নিচিনা দেখি একদম লাইট চাইট নাই কাৰণে আপুনিতো আৰু এইফালে থাকিব যিমানে কোৱা নাই এইফালে চাই নিজে চাকৰি নকৰিলে মিছা এনেকে তেল মাৰি থাকিব লাগে জানেনে মানে যিসকলে পঢ়ি আছে ভালকে পঢ়ক আৰু এনেকে মোৰ নিচিনাকে তেল মাৰি থাকিব নালাগে এতিয়া সুধি আছো দিবনে দিবনে দিব সেইটো কথা নকওঁ মোৰ ন ইচ্ছা যোৱা বস্তুটো মই নিজে ল'মেই সোধাত নাই হয়নে নহয় মানে নিজে কিবা এটা কৰিব পাৰিলে একেনে ভাল দিছিলোঁ ইচ্ছা মতে ল'ব পাৰি এখেতে কিন্তু চব দিয়ে সেইটো নকওঁ বাৰু মই এনে আগতে গৈ দিলোঁ এতিয়া লেভেলটো বাঢ়িব নকওঁ বুলি ভাবিছিলোঁ যি সুধো তাকে দিয়ে নালাগে বুলি নকয় কেতিয়াও নকয় যে আজি নালাগে ল'ব পিছত ল'ব এনেকৈ নকয় একোৱা ভাল লাগিছে যদি লোৱা যিমান মানে দাম নহওক আৰু এনেকৈ কয় এই আমি এতিয়া আমাৰ ঔকাত চাই সুধিম ন আমাৰ 1 কৰোৰ টকা বস্তু ল'বৰ কাৰণে ঔকাত নাই আমি সেইটো বস্তু নুসুধোৱেই আমাৰ যিখিনি সক্ষম আমি সেইখিনি হিচাপতে সুধিম ন 1 কৰোৰ টকা সুধিবৰ কাৰণে আপুনি 1 কৰোৰ টকা নাপায় নহয় পাৰমান মিণ্টাত চেল চলি মোক সুধি থাকে ন কুৰ্তাবিলাক ক'ৰ পৰা লয় মই যিমান কাপোৰ আছে মানে চব মিণ্টাৰ পৰা লোৱা হয় দোকানৰ পৰা কাপোৰ কিনা নহয় বুলি ক'লেও ভুল নহয় যে ধৰি লওক কেতিয়াবা ঈদৰ আগত মানে এনে চিম্পল কুৰ্তা কিবা কিবি লাগে তেতিয়াহে মানে দোকানৰ পৰা গৈ লওঁ বাকী চব মানে অনলাইনৰ পৰাই লওঁ সেইকাৰণে কৈ দিলোঁ আৰু পূজাৰ চেল চলিব 23 তাৰিখৰ পৰা মিণ্টাত আপোনালোকে ল'ব পাৰিব তেতিয়া যদি ইচ্ছা কৰে মই চাই থৈ দিছোঁ দিবই লাগিব এতিয়া ফুৰা ফুৰিব যোৱা কথা আছিলে আমাৰ কিন্তু আমাৰ আকৌ অপাৰেশ্যন হৈ গ'ল আম্মাহঁতে বোলে যাব দিল্লীত মানে আম্মাহঁতে বোলে আমাৰ লগত ফুৰিব যাব সেইকাৰণে আৰু
এটা প্ল্যানটো কেনসেল হ'ল তথাপিও আগতীয়াকৈ বজাৰ চজাৰবিলাক কৰি থৈ দিলে কাৰণ ঠাণ্ডা দিন পৰিব ন বিভিন্ন ধৰণৰ কাপোৰবিলাক লাগিব আৰু আজি ভিডিঅ'টোৰ শেষত এটা বস্তু দেখাব ওলাইছোঁ মানে মোৰ য়েল্ল' চুইদাৰ ছেটযোৰৰ কথা বহুতে সুধি আছিলে যে ক'ৰ পৰা লৈছে আৰু ভালকৈ দেখাব দি আছিলে কাপোৰযোৰ সেইকাৰণে মই ভাবিছোঁ দেখাই দিওঁ আপোনালোকে নহ'লে আকৌ বেয়া পাই যাব ইমান দিনৰ পৰা কৈ আছে মই মানে ভিডিঅ'বিলাক আগতে কৰি থোৱা আছে ন পাহৰি যোৱা যে তেনেকৈ এডিটিং কৰি আপলোড দি দিওঁ আজিও সেইকাৰণে ক্লিপটো আকৌ এক্সট্ৰাকৈ বনাবলগীয়া হৈছে কাপোৰযোৰ দেখাবৰ কাৰণে বলক তেতিয়াহ'লে বেক কেমেৰা অন কৰি এবাৰ দেখাওঁ মই দেখুওৱা হৈছিলে ঈদত যেতিয়া পিন্ধিছিলোঁ এবাৰ আমাৰ কোৰবানী ঈদত তেতিয়া দেখাইছিলোঁৱেই অ' কাপোৰযোৰ ওলটাই ৰখা আছে এইটো হৈছে পেণ্টটো মানে পেণ্টটো প্লাজো নহয় চুৰি পেনো নহয় এটা ট্ৰাউজাৰ বুলি কয় যে আগতে আছিলে এইটো বস্তু কিন্তু এতিয়া আকৌ নতুনকৈ মানে এনেকুৱা পিন্ধা কৰিছে মানুহবিলাকে তাৰপিছত এইখন দুপাট্টা কাপোৰযোৰ ওলটাই থোৱা আছে যে সেইকাৰণে অলপ সেয়া হৈছে এইখন পূৰা মানে 100% কটন আৰু পিয়ৰ ইয়াতে আছে এনেকুৱা বৰ্ডাৰ মানে কুৰ্তাটোত যেনেকুৱা প্ৰিণ্ট আছে ছেম মই কাপোৰযোৰ চিধা কৰি লৈ দেখাই আছোঁ এইটো হৈছে কুৰ্তাটো আৰু মোৰ চাইজ 34 চাইজটো দেখাই দিলোঁ একেলগে বিবাহ আৰু নেকটো ভি নেকৰ হয় তাৰপিছত ইয়াতে হাতত যিটো পেটাৰ্ণ আছে ছেম পেটাৰ্ণ পেণ্টটোত আছে আৰু মানে দুপাট্টাখনত যিটো বৰ্ডাৰ আছে সেইটো হ'ল কুৰ্তাৰ মানে বডিটো যেনেকুৱা প্ৰিণ্টেড ছেম আপোনালোকে দেখাব দিছিলে সেইকাৰণে দেখাই দিলোঁ কাপোৰযোৰ মই লৈছিলোঁ মিন্ট্ৰাৰ পৰা যেতিয়া ঈদ আছিলে আমাৰ কোৰবানী ঈদত তেতিয়া লৈছিলোঁ তেতিয়া বাৰু দেখাইছিলোঁ কিন্তু আপোনালোকে আকৌ ৰিকুৱেষ্ট কৰাৰ কাৰণে আজি দেখালোঁ দামটো মানে এতিয়া অনলাইন লোৱা বস্তু দামটো কেতিয়াবা কম বেছি মই লোৱাতকৈ কেতিয়াবা বেছি হ'ব পাৰে প্ৰাইচ বা কমো হ'ব পাৰে সেইকাৰণে দামটোৰ কথা নকওঁ ব্ৰেণ্ডটো হৈছে বিবাহ আপোনালোকে যদি ল'ব বিচাৰে বিবাহ কুৰ্তা ছেট বুলি মাৰিব তেতিয়া আহি যাব আৰু বহুত ভেৰাইটিছ আহিব তাৰে মাজত এইযোৰ আপোনালোকে পাব যদিহে আউট অফ ষ্টক হোৱা নাই আৰু আজি ভিডিঅ'টো মই এনেকৈ সামৰিছোঁ যদি অকণমান হ'লেও ভাল লাগিছে ভিডিঅ'টো প্লিজ তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগতে আপোনালোকৰ পৰিয়াল আৰু বন্ধুবৰ্গৰ মাজত ভিডিঅ'টো যদি আপোনালোকে ইচ্ছা কৰে তেতিয়াহ'লে শ্বেয়াৰো কৰি দিব পুনৰলপম নতুন এটি সুন্দৰ ভিডিঅ'ৰ সৈতে আজি ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ আৰু মোৰ এতিয়া কাম বাঢ়িল আপোনালোকৰ কাৰণে দেখালোঁ কাপোৰযোৰ আকৌ এতিয়া জাপা কাপোৰযোৰ আকৌ ধুনীয়াকৈ জাপি থ'ব লাগিব সেইকাৰণে প্লিজ লাইক এটা কৰি দিব